नमस्कार सिटी एक्टिंग सहित स्टुडिओ मैं इभा महंत प्रथम भारत चीन सीमान उत्तेजना शेहत खबर जीत समग्र विषय उद्विग्नता व्यक्त कर प्रधानमंत्री नरेन्द्र मोदी आज किसु समय पास अनुषित हम सर्वदल बैठक जो सको राजनैतिक दल नेता आमंत्रण जो है भिडिओ कन्फारेसिंग जरिए एक सर्वदल बैठक आहान जाना एक सर्वदल बैठक अनुषित हम भारत चीन सीमान उत्तेजनक लिशेष एक सर्वदल बैठक आलोचना करिडिओ कन्फारेसिंग बैठक अनुषित हम जो सको राजनैतिक दल नेता बैठक आमंत्रण जाना प्रधानमंत्री नरेन्द्र मोदी और समग्र विषय प्रधानमंत्री नरेन्द्र मोदी उद्विग्न निजर उद्विग्नता व्यक्त करे आहान जाना एक विषय सन्दर्भ आलोचना एन सर्वदल बैठक जो सको राजनैतिक दल नेता आमंत्रण जाना भिडिओ कन्फारेसिंग जरिए एक सर्वदल बैठक अनुषित हम और भारत चीन सीमान जी उत्तेजना तक लाख ला मुखा खोल खासे चीनर गालन उपत्य मध्यजुगीय बर्बरतार भारतीय सेनक हत्या कर चीनर प्रकृत स्वरूप पोहर आ गलन उपत्य चीने निर्माण कर सामरिक घाटी गलन उपत्य भारत सेन एकपक्ष काम काज करीने प्रकृतते उपत्य चलते विभिन्न निर्माण कार्य प्लेनेट लेब नाम गवेषणा प्रतिष्ठान सेटेलाइटर छवि धरा पड़े चीनर निर्माण कार्य गलवान नईत और भारत चीन सीमान चीनर निर्माण कार्य धरा पड़े प्लेनेट लेबर छवि यह छवि षोल्ल जोर जो धरा पड़े चीना सैन्य दुशर अधिक वाहन हकाय 360 29 मे देखाई गलवान नई पार चीना सामरिक बाहन चल बृहत निर्माण कार्य एन छवि स्पष्ट गलवान उपत्य चीने सामरिक घाटी निर्माण कर सत्यता हकाय 360 छवि स्पष्ट चीनर निर्माण कार्य व्यवहार कर ट्रक तम्बू और निर्माण कार्य बहु सामग्री और सिटी 18 खबर एबार कोरोना महामारी राज्य 5000 हार दिशा कोरोना आक्रांत संख्या निशा पुनर 43 कोरोना आक्रांत चीन 4904 बृद्धि कोरोना आक्रांत लोकर संख्या कामरूप मेट्रो 20 नगाव 8 ओदालगुरी 6 लोकक चीन कासार 3 माजुली 3 शोणितपुर 2 लोकक चीन लखीमपुर चीन एजन कोविड 19 आक्रांत कोविड 19 आक्रांत हो बर्तमान मृत्यु पापानी लैसे 9 लोक और भारत कालरूप धारण महामारी कोरोनार 380532 बृद्धि कोरोना आक्रांत संख्या बर्तमान कोरोनात मृत्यु संख्या 12537 24 घंटा 336 कोरोना आक्रांत मृत्यु एदिनते कोरोनात आक्रांत 13586 गुवाहाटी महानगरी अनिल नगर कोरोनात आक्रांत हुए राजकुमार मंडल नाम एजन लोक अनिल नगर हाउस नम्बर 49 यूसुफ खानर घर भाड़िया हिसाब से आई लोकजन भयंकर कथा कोरोना आक्रांत हुआ राजकुमार मंडल पत्निये उक्त अंचल विभिन्न घर विगत समय काम लोकजन कोरोनात आक्रांत हर पीछते इतना आतंक सृष्टि अंचल इतिम्य चिकित्सालय लग शिवसगर मुख्यमंत्री सरबानंद सोनोवाल कोविड 19 शेहतिया बान परिस्थिति सन्दर्भ पर्यालोचना कर देखा गल शिवसगर मुख्यमंत्री सरबानंद सोनोवाले सांसद तपन कुमार गगुर स्थानीय विधायक उपस्थित शिवसगर ज्येष्ठ विषयबर्गर सहित कोविड 19 शेहतिया बान परिस्थिति पर्यालोचना कर शिवसगर उपस्थित मुख्यमंत्री सरबानंद सोनोवाल शेहतिया बान परिस्थिति सन्दर्भ पर्यालोचना कर देखा गल समान्तरलभावे कोविड 19 सन्दर्भ पर्यालोचना कर दिशो शिवसगर उपस्थित हो विभिन्न विभाग लोकर सार्तार जी मिलित और यह समय देखा पा गल सांसद तपन कुमार गगुई और स्थानीय विधायक संग दिए मुख्यमंत्रीगढ़ ज्येष्ठ विषयबर्गर सहित कोविड 19 शेहतिया बान परिस्थिति सन्दर्भ पर्यालोचना कर सरबानंद गुवाहाटी महानगरीत एक दिनते संघटित भूमिस्खलन दूटा घटना शांतिपुर घर ऊपर बगरी प्रकांड गार्डवाल कामाख्या हुरा हुरे खहिसे नीलाचल पहाड़ शिलमाटि गुवाहाटीत भयंकर भूमिस्खलन घर ऊपर खहि पड़िल गार्डवाल
सौभाग्यक्रमे रक्षा पड़ कईबाजनो लोक बारिषा आरम्भ हर लगे हृदस्पंदन बाढ़ गुवाहाटी महानगर पहाड़ बसिंदा नेरा नेपेरा बरखुणर हुराहुरे खहिबरम्भ कर पहाड़ शिल माटि शुक्रबार महानगर एक संघटित हल दूटा भूमिस्खलन घटना भयंकर दृश्य शांतिपुर हिल साइडर घर ऊपर खहिपर एन प्रकांड गार्डवाल शांतिपुर बलेन कलिता नाम लोकजने दिया प्रकांड गार्डवाल खहिपर भांगी चूरमार हल दीपेन्द्र हालई नाम लोकजर भाड़ाघर घटन कथम्पी प्राण रक्षा पड़े एज लोकर सौभाग्यक्रमे भूमिस्खलन समय भाड़ाघर ना अधिक लोक यह भूमिस्खलन आंतराष्ट्रीय खेलो चम्पक डेकार बसगृहरों जथेष क्षय क्षति है আমি টিভি সিরিয়াল চাই আছিলোঁ গণেশ সিরিয়াল এখন চাই আছিলোঁ চাই থাকোঁতে আমি গম পালোঁ যে আমাৰ ঘৰৰ ওপৰত মাটি আৰু গাছ গছনি খহি পৰিছে তাৰপিছত আমি ততাতিকে গোটেই পৰিয়ালটো পলালোঁ পলাই পেলাই আহি দেখা পালোঁ যে বলেন কলিতাৰ গোটেই ৱালখন খহি আপোনাৰ দীপেন চালৰ ঘৰত পৰিল দীপেন চালৰ ঘৰত এটা লৰা থকা বুলি শুনা পাইছিলোঁ তেওঁ ততাতিকে পলাই কিবাকে হাত সাৰিছে সংকটত আছোঁ আমি বিৰাট ৰাতি টুপুৰি নাহে ভয়তে ভয়ৰ সংকটত আছোঁ তাৰ ভিতৰত আমাৰ বিল্ডিং ঘর উপর বিল্ডিং বনালে তেখেতকলর বিল্ডিং তো কোন সময় আহি যায় কোনো ঠিক নাই ভূমিস্খলনের আতঙ্ক সুইছে কামাখ্যার নীলাচল পাহাড়ের বুকুত বসবাস করা লোককো শক্তিপীঠ কামাখ্যা ধামলে যাওয়া পথর কেবাটাও স্থানত সংঘটিত হল ভূমিস্খলনের ঘটনা একাধিক দিন ধরে অব্যাহত নেড়া নেপেরা বরষুণের ফলত যতে ততে খহিছে পাহাড় অবশ্যে এই ভূমিস্খলনত ক্ষয় ক্ষতি হোৱা নাই কোনো সম্পত্তি অথবা জীৱনৰ ভূমিস্খলনে পুনৰ আতংকিত কৰি তুলিছে পাহাৰ অঞ্চলবাসী কেমেৰাত হিতেশৰ সহযোগত বিপুল বৰ্মন আৰু পাৰ্থপ্ৰতিম হাজৰিকা নিউজ 18 অসম নৰ্থ ইষ্ট যেতিয়া পরবর্তী খবর করোনা আক্রান্ত দিল্লির স্বাস্থ্যমন্ত্রী সত্যেন্দ্র জৈনের স্বাস্থ্য অবনতি ঘটিছে বুধবারে মন্ত্রীগুলির দেহত যেহেতু করোনার অবস্থিতি ধরা পড়েছিল আর শেহতীয়া খবর যে স্বাস্থ্য অবনতি ঘটিছে মন্ত্রীগুলির শ্বাস প্রশ্বাস যথেষ্ট অসুবিধার সম্মুখীন হয়েছে সত্যেন্দ্র জৈন প্রচণ্ড জ্বরতো আক্রান্ত হয়েছে স্বাস্থ্যমন্ত্রীগুলির বর্তমান রাজীব গান্ধী সুপার স্পেশালিটি হসপিটালত চিকিৎসাধীন হয়ে আছে মন্ত্রীগুলি আজি স্থানান্তর করা হব ব্যক্তিগত হসপিটাললৈ প্লাজমা থেরাপি দিয়া হব স্বাস্থ্যমন্ত্রীগুলির স্বাস্থ্যমন্ত্রীগুলির আশুরোগ্য কামনায় দিল্লির রাজ্যপাল আর কেন্দ্র গৃহমন্ত্রী অমিত শাহে ইতিমধ্যে টুইটার যোগে আশুরোগ্য কামনা করেছে যাতে অতি সোনকালে সুস্থ হয় আমি জানাইছো কিদরে স্বাস্থ্য অবনতি ঘটিছে স্বাস্থ্যমন্ত্রীগুলির আর তার পরিপ্রেক্ষিততে বর্তমান যেহেতু রাজীব গান্ধী সুপার স্পেশালিটি হসপিটালত আছে তারপরা স্থানান্তর করা হব ব্যক্তিগত হসপিটাল মেক্সলে ইতিমধ্যে স্বাস্থ্যমন্ত্রীগুলির সোনকালে সুস্থ হয়ে উঠার কামনায় দিল্লির রাজ্যপাল আর কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহর টুইট দেখবলে পাওয়া গেছে টুইটার যোগে এই কথা ব্যক্ত করেছে আর আমি জানাইছো যে স্বাস্থ্য অবনতি ঘটার বর্তমান ব্যক্তিগত হসপিটাল মেক্সলে স্থানান্তর করা হব আর বর্তমান চিকিৎসাধীন হয়ে আছে রাজীব গান্ধী সুপার স্পেশালিটি হসপিটালত যেহেতু স্বাস্থ্য অবনতি ঘটিছে যার পরিপ্রেক্ষিতত চিকিৎসকে জানাইছে যে শ্বাস প্রশ্বাসত যথেষ্ট অসুবিধার সম্মুখীন হয়েছে বুধবারে দেহত ধরা পড়েছিল করোনার অবস্থিতি তার পাছতে চিকিৎসালয় ভর্তি করা হয়েছিল আর আজি স্বাস্থ্য অবনতি ঘটিছে শ্বাস প্রশ্বাসত যথেষ্ট অসুবিধার সম্মুখীন হয়েছে সত্যেন্দ্র জৈন প্রচণ্ড জ্বরতো আক্রান্ত হয়েছে বলে চিকিৎসকে জানাইছে স্বাস্থ্যমন্ত্রীগুলি বৰহমৰ ভেটি গঢ়োতা স্বৰ্গদেউ চাউলুং চুকাফা আৰু আহোম সম্প্ৰদায়ৰ বিৰুদ্ধে সামাজিক মাধ্যমত কটু মন্তব্য কৰা পশ্চিমবংগৰ গৰ্গ চেটাৰ্জী শীঘ্ৰে গ্ৰেপ্তাৰ কৰি অসমলৈ আনিবলৈ কামৰূপ মহানগৰ আৰক্ষী আয়ুক্তক মুখ্যমন্ত্ৰীৰ নিৰ্দেশ পশ্চিমবংগৰ এগৰাকী ব্যক্তিক গ্ৰেপ্তাৰৰ বাবে আজিয়ে কলকাতালৈ ৰাওনা হোৱাৰ বাবে মহানগৰ আৰক্ষী আয়ুক্তক মুখ্যমন্ত্ৰীৰ নিৰ্দেশ স্বৰ্গদেউ চুকাফাক চাইনিজ ইনভেডাৰ বুলি টুইটাৰত মন্তব্য কৰিছিল পশ্চিমবংগৰ গৰ্গ চেটাৰ্জীয়ে ডিব্ৰুগড়ৰ টিয়কত গৰ্গ চেটাৰ্জীৰ বিৰুদ্ধে ৰুজু হৈছিল গোচৰ আৰু তাৰ পাছতে নিৰ্দেশ প্ৰদান কৰা হৈছে যে পশ্চিমবংগৰ গৰ্গ চেটাৰ্জীক যাতে অতি সোনকালে অসমলৈ অনা হয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে এই নিৰ্দেশ প্ৰদান কৰিছে অসমলৈ আনিবলৈ কামৰূপ মহানগৰ আৰক্ষী আয়ুক্তক নিৰ্দেশ জাৰি কৰিছে
এগৰাকী ব্যক্তি গ্ৰেপ্তাৰৰ বাবে আজিয়ে কলকাতালৈ ৰাওনা হোৱাৰ বাবে মহানগৰ আৰক্ষী আয়ুক্তক মুখ্যমন্ত্ৰী ভেটি নতুন দিল্লীৰ চীনা দূতাবাসৰ সমীপত প্ৰতিবাদী কাৰ্যসূচী পালন কৰিছে উত্তৰ পূবৰ লোকে লাডাখ আৰু অৰুণাচল প্ৰদেশত চীনা সেনাৰ আগ্ৰাসনৰ প্ৰতিবাদ সাব্যস্ত দিল্লীস্থিত উত্তৰ পূবৰ লোকসকলে সাব্যস্ত কৰিছে প্ৰতিবাদ ভাৰত চৰকাৰক দেশৰ মাটি আৰু নাগৰিকক চীনা আগ্ৰাসনৰ পৰা মুক্ত কৰিবলৈ দাবী জনাইছে প্ৰতিবাদকাৰীসকলে আৰু এইসমূহ দাবী উত্থাপন কৰিছে এইসকল প্ৰতিবাদকাৰীয়ে নতুন দিল্লীৰ চীনা দূতাবাসৰ সমীপত এই প্ৰতিবাদী কাৰ্যসূচী উত্তৰ পূবৰ লোকৰ লাডাখ আৰু অৰুণাচল প্ৰদেশৰ চীনা সেনাৰ আগ্ৰাসনৰ প্ৰতিবাদ দিল্লীত থকা উত্তৰ পূবৰ লোকসকলে এনেদৰে প্ৰতিবাদী কাৰ্যসূচী হাতত লৈছে নিজ দেশতে চীনা সৈন্যই ভাৰতীয় সেনাক নিৰ্মমভাৱে হত্যা কৰা কাৰ্যত তীব্ৰ প্ৰতিবাদ এই দলৰ দিল্লীৰ ভইচ অফ নৰ্থ ইষ্ট নামৰ সংগঠনে তাৰ উদ্যোগত দিল্লীস্থিত উত্তৰ পূবৰ লোকসকলে অংশগ্ৰহণ কৰিছে এই প্ৰতিবাদী কাৰ্যসূচী প্ৰদেশ কংগ্ৰেছৰ সভাপতি হবলৈ সাজু সাংসদ প্ৰদ্যুৎ বৰদলৈ 2021 চনৰ ৰাজ্যত কংগ্ৰেছৰ নেতৃত্বত চৰকাৰ গঠন হ'ব বুলি দাবী কৰে সাংসদজনে কংগ্ৰেছ নেতাজনৰ দাবী যে টোলগেটৰ নিৰ্মাণে পতন ঘটাব বিজেপি চৰকাৰ 2021 নিৰ্বাচনৰ বাবে শাসকীয় দল মই আচলতে ছাত্ৰ জীৱনৰ পৰাই কংগ্ৰেছ কৰিছো তেনেকুৱা এটা পৰ্যায়ত মই আছো মোৰ নাম বিচাৰ্য হয়তো হৈছে কিন্তু সেই বিষয়ে খাটাং খবৰ ময়ো পোৱা নাই বৰ্তমানৰ নেতৃত্বই মোৰ মতে ভালেই কাম কৰিছে বৰ প্ৰণালীগতভাৱে কঠোৰ পৰিশ্ৰম কৰিছে গতিকে আমাৰ কথা হ'ল কোন পি চি চিৰ প্ৰেচিডেণ্ট হয় সেইটো নহয় আমি সংঘবদ্ধ হিচাপে কংগ্ৰেছ দলটোক জনসাধাৰণৰ মাজলৈ লৈ যাবৰ কাৰণে আৰু অধিক পৰিশ্ৰম কৰিব লাগিব কংগ্ৰেছৰ জ্যেষ্ঠ নেতাগৰাকীয়ে অভিযোগ কৰে যে সম্প্ৰতি ৰাজ্যখনত মুক্ত হত্যা আৰু গুপ্ত হত্যা চলি আছে জীৱনৰ নিৰাপত্তা নোহোৱা হৈছে অসমৰ জনসাধাৰণৰ ডিমা হাছত গুপ্তঘাতক হৈছে আঙুলি উঠিছে পুলিচৰ ওপৰত গুপ্তঘাতক হৈছে তাত হোজাই বুলি এজন মানুহৰ সেই কথাটো ঢাকি ঢুকি ৰাখি দিবলৈ চেষ্টা কৰিছে আৰ্মীয়ে গৈ পেলাই আমাৰ ডেকা ল'ৰাক তুমি জানা বৰহোলাৰ যিটো ঘটনা উঠাই লৈ আহিছে মৃতদেহ তেওঁৰ পোৱা গৈছে আনফালে সম্পূৰ্ণ পথ নিৰ্মাণ নকৰাকৈ চৌদিশে টোলগেট স্থাপনেৰে জনসাধাৰণক টেটু চেপি ধৰাৰ অভিযোগ উত্থাপন কৰে প্ৰাক্তন মন্ত্ৰী প্ৰদ্যুৎ বৰদলৈ এই নেশ্যনেল হাইৱেত নেশ্যনেল হাইৱে 37 নেশ্যনেল হাইৱে 38 বাকীবিলাক নেশ্যনেল হাইৱেত ৰাতিৰ আন্ধাৰতে এই লকডাউনৰ সময়ছোৱাতে তেওঁলোকে এখনৰ পিছত এখন টোলগেট কৰিছে আজি এজনে মোলৈ কৈছে যে তেওঁ ৰঙিয়াৰ পৰা তেজপুৰলৈ গৈছে তেওঁ 380 টকা তেওঁ টোলগেটত এটা ৰাস্তাত ওৱান ৱে 380 টকা তেওঁ ভৰিব লগা হৈছে এইবোৰ কথাত আপত্তি কৰিবলৈ গ'লে এইখন চৰকাৰে বিভিন্ন ধৰণেৰে হাৰাশাস্তি কৰে নহ'লে মিছা গোচৰৰে জেললৈ পঠিয়াই বুলি অভিযোগ উত্থাপন কৰিছে কংগ্ৰেছৰ জ্যেষ্ঠ নেতাগৰাকীয়ে এই চৰকাৰখনক যদি তুমি সমালোচনা কৰা এই চৰকাৰখনৰ বিৰুদ্ধে যদি তুমি মাত মাতা গণতান্ত্ৰিকভাৱে ৰাতিৰ আন্ধাৰত তেওঁলোকে কি কৰিছে তোমাক এৰেষ্ট কৰি লৈ পেলাই জেললৈ নিক্ষেপ কৰিছে সৰ্বানন্দ সোণোৱাল চৰকাৰৰ কাম কাজক চোকা ভাষাৰে সমালোচনা কৰা প্ৰদ্যুৎ বৰদলৈ 2021ত কংগ্ৰেছৰ নেতৃত্বত ৰাজ্যত চৰকাৰ হ'ব বুলি দৃঢ়তাৰে মত পোষণ কৰে কেমেৰা পাৰ্চন হিতেশ ডেকাৰ সৈতে বিপুল বৰ্মন নিউজ 18 অসম নৰ্থ ইষ্ট আমিনগাঁৱত আকিল আলী নামৰ এজন যুৱকৰ ৰহস্যজনক মৃত্যু ঘৰৰ সমীপত ৰেল লাইনত উদ্ধাৰ হৈছে যুৱকজনৰ মৃতদেহ দুদিন পূৰ্বৰে পৰা সন্ধানহীন হৈ আছিল যুৱকজন পৰিয়ালৰ লোকে জালুকবাৰী আউটপষ্টত দাখিল কৰিছিল এজাহাৰ ৰেলৱে আৰক্ষীয়ে ৰেল লাইনত উদ্ধাৰ কৰিছে যুৱকজনৰ মৃতদেহ যুৱকজনৰ মৃত্যু সহজভাৱে ল'ব পৰা নাই পৰিয়ালৰ লোকে যুৱকজনক দুৰ্বৃত্তই হত্যা কৰি পেলাই থৈ যোৱাৰ সন্দেহ প্ৰকাশ কৰিছে পৰিয়ালৰ লোকে Thank you.
কর্মী পড়া আকিল নাছিলে ঘরত ঘরত জালুকবাই যাম বলে উলাই গল উলাই যাওয়ার পর পরহির পড়াই নাছিলে তাছ আমি বহুত বিচার প্রচার করিলো জালুকবাড়ি অপ্রস্তুত খবর করিলো গোটে খবর খবর করিলো পিছত যোৱা রাতে আমি খবর পাও ডিআরপিএফে উঠাই লৈ গৈছিল ট্রেন লাইনত পড়ি আছিলে আমার তো সাসপেক্ট হয়েছে তো কোনোবাই পিক প্লেন করে মার্ডার করেছে সেটা আমার সাসপেক্টত আছো আর এনেকা আর সিটি এটিন অব্যাহত থাকিব এটা বিরতির পাছত মহামারী করোনাক এখন বিশেষ গ্রন্থ গুৱাহাটী মহানগরী রাজগড়ত এই গ্রন্থ উন্মোচনী অনুষ্ঠান অনুষ্ঠানত উপস্থিত আছে জুবিন গার্গ করোনা রিয়ার প্রতিও শীর্ষক এইখন গ্রন্থ গ্রন্থখনের সংকলক আর সম্পাদনা ভাস্কর বর্মনের গ্রন্থর পরিবেশক রেখা প্রকাশন মহামারী করোনাক এখন বিশেষ গ্রন্থ উলিওয়া হয়েছে ইতিমধ্যে আমি জানাইছো গ্রন্থখনের সংকলক আর সম্পাদনা ভাস্কর বর্মনের গ্রন্থর পরিবেশক রেখা প্রকাশক আর আজি জুবিন গার্গে এই গ্রন্থখন উন্মোচন করে গুৱাহাটী মহানগরী রাজগড়ত এই গ্রন্থ উন্মোচনী অনুষ্ঠান মহামারী করোনাক এই বিশেষ গ্রন্থ আর চীনা সামগ্রীর যে বর্জনের ঢৌ উলাইছে কিন্তু এই সময়ত প্রধানমন্ত্রীও কৈছে আত্মনির্ভর ভারতের স্লোগান ইতিমধ্যে আরম্ভ হয়েছে গতি কেনে ধরনের আমি বাস্তবিকত এই রূপ দিব পারিম যে চীনা সামগ্রীর প্রয়োজন অবিহনে আমি চলিব পারিম চীনা সামগ্রী এটা আমেরিকা চামেরিকার মানুষে বাদেই দিছে ইউজ করা চীনা সামগ্রী এটা আমি খুব সস্তা উলিয়াই দিয়ে সব বস্তু ডুপ্লিকেট উলিয়াত এক্সপার্ট সো ঘড়ির পর আরম্ভ করে টিভি লোক সব ডুপ্লিকেট উলিয়ায় সো আমিও বর্জন করা উচিত মানে নিজেও চাইনিজ বস্তু ইউজ নকরো আজিকালি বা মানে আগে কিন্তু চাইনিজ সিনেমা সব বাদ দিয়ে দিছো সিনেমা ইমান ভাল পাও মানে কিন্তু সে বেলেগ কথা বারো কিন্তু আত্মনির্ভরশীল হওয়াটা উচিত আর লিবিল আগবাড়ি আছে দেখি এটা নিজে নিজে বেলেগ বেলেগ কাম স্টার্ট করেছে আমি নিজেও আরম্ভ করছো কিবা কিবি চলি থাকবে লাগবে ধুনিয়া কিন্তু খবর পাইছিল আপনি এগ্রিকালচার সেক্টরত কিবা এটা করার মন মেলিছে আমি এটা প্ল্যানিং চলি আছে এটু আমি অক্টোবর নভেম্বরত আমি আরম্ভ করিম বস্তুটো আমি এটা গোটেই আমার বস্তু লৈ থলুয়া বস্তু থলুয়া ধান থলুয়া সরিয়হ থলুয়া আচাৰৰ পৰা আরম্ভ করে সব আমার বস্তু সব আমার বস্তু আর তার লগত বিভিন্ন লি আমি সন্নিবিষ্ট করিম তেওঁলোকে আমার লগত কাম করব একেলগে আর সেই আত্মনির্ভরশীল হওয়াত আমি একটা পদক্ষেপ লোক বিচারিছো একটা বিপ্লব ঘোষণা করব বিচারিছো গোটেই অসমত যার নাম দিয়ে আছে বৃন্দাবন সুপারমার্ট বৃন্দাবন থিয়েটারের মালিক বঙ্কিম আছে মই আছো জয়ন্ত কাগতি লাগি আছে গোটেই ম্যানেজমেন্ট চাই আছে কি সো গরিমাহতো আছে গরিমাহতো একটা টিম আছে গোটেই টিমটা লাগি আছে সো একটা ভাল উদ্দেশ্য লৈ পেলাই আরম্ভ করেছো বস্তুটো আমি অক্টোবর নভেম্বর আমি স্টার্ট করি চিলাই মই কামত তেনেকে লাগিব পৰা নাই মই আহি আহি এদিন দুদিন মাজে মাজে সময় পাওঁতে গৈছোঁ ষ্টুডিঅ'লৈ তিনিটা চাৰিটা ষ্টুডিঅ'ত বেলেগ বেলেগে কৰি আছোঁ কাম শেখৰে কৰি আছে অনুৰাগ শইকীয়া কৰি আছে গান চ' গানখিনি মোৰেই আৰু বেছিভাগ গান হস্পিটেলত থাকোঁতে বম্বেত থাকোঁতে বনোৱা গান চ' অকণমান বেলেগ ধৰণৰ ভিন্ন ধৰণৰ এটা এলবাম আৰু মিঠা মিঠা গান আছে গোটেইকেইটা যে এই ত্ৰাসৰ সময়ত কেইটামান মিঠা মিঠা গান উপহার দিব বিচাৰিছোঁ ৰাইজক আৰু আপুনি কাঞ্চনজংঘাৰ পিছতে বাঘৰ পৰিকল্পনা হাতত লৈছিল কিন্তু তাৰপিছত এতিয়া চিনেমা কথা হ'বলৈ মানে এতিয়া এক বছৰমান নোৱাৰিম আৰু উপায় নাই কাৰণ চিনেমা ইণ্ডাষ্ট্ৰিটো লাহেকৈ উঠাই অলপ অলপ হ'লেও উঠাই আনিবলৈ সক্ষম হৈছিলোঁ মিছন চাইনা কাঞ্চনজংঘা তাৰপিছত ৰত্নাকৰো ভাল চলিলে হঠাৎ কৰোণা আহিবলৈ এনেকুৱা এটা অৱস্থা কৰিলে মানুহ এতিয়া হললৈ যাব নোৱাৰা হৈ থাকিলে হল বন্ধ শ্বুটিং বন্ধ আমি কৰিছোঁ শ্বুটিং কৰিব নোৱাৰোঁ কাৰণ সেইটো ৰিস্ক ল'ব নোৱাৰি শ্বুটিং রেকর্ডিংও বন্ধ রেকর্ডিংও নাই বিশেষ মানে মাঝে মাঝে এটা দুটা গান গাইছো আগর পড়ে থাকা গান বাকি আসলে গাবলে সো ভাবো যে ডিসেম্বরের পিছত আকো লাহে লাহে সহজ হব গোটে কথাবিলাক স্বাভাবিক হব তেতিয়া আমি চিন্তা করিম কিন্তু চিন্তা চর্চা চলি আছে মগজুত কাইলে এইবার অকন বেলেগ ধরনের একটা আমার শশাঙ্ক সমীর আছে সি আমার রাহুল গৌতম শর্মা ইহতে একটা প্ল্যান করেছে প্ল্যানটো ধুনীয়া প্ল্যান এটা কেইবাজনো চিত্র করে আমি ছবি আঁকিম ৰাভা দিবস উপলক্ষে লগত মোকো সন্নিবিষ্ট করেছে কিন্তু মই যদিও ছবি খুব বেয়া আঁকো আটাইতকৈ বেয়া আঁকো আর সদায় ঘরের বা হোটেলতো করেছো মই সেইটো কাম ওয়ালবিলাক আঁকি পেলাওঁ তাৰপিছত গালি খাওঁ লোকৰ সো এতিয়া কেনেকৈ গালি খাওঁ নাজানো গতিকে তেওঁলোকে ছবিকেইখন ভাল ভাল চিত্রকর আঁকিব ইয়াত ছবি ছবিকেইখন তেওঁলোকে বিক্রি করার প্ল্যান করেছে বিক্রি করে সেইখিনি পয়সা কলাগুরু আর্টিস্ট ফাউন্ডেশনের থ্রুয়েদি আমি বিভিন্ন আর্টিস্টক আমি সহায় করি রাভা রাভাদেও তো সদায় মোৰ গুরু বলে কো মহাগুরু
আৰু তেখেতক স্মৰণ কৰিব লাগিব 20 জুনত আমি আৰু জ্যোতিপ্ৰসাদ আৰু ৰাভাদেৱ অবিহনে আমাৰ অসমীয়া সত্তা অসমীয়া সংস্কৃতি অসমীয়া ভাষা তাৰ কোনো অস্তিত্ব নাই বুলি কওঁ গতিকে তেওঁলোক সদায় জীয়াই থাকিব আমাৰ লগত আৰু আমাৰ মাজত তেওঁলোকৰ সৃষ্টি সদায় আমাক অনুপ্ৰেৰণা যোগাব থেংক ইউ দৰ্শকক আমি আপোনপটীয়াভাৱে ৰাজগড়ৰ পৰা দেখুৱালো জুবিন গাৰ্গৰ কৰোণাক লৈ এখন বিশেষ গ্ৰন্থ উন্মোচন কৰাৰ পাছতে কেইবাটাও বিষয়ত তেওঁ নিজৰ মত ব্যক্ত কৰা দেখা পোৱা গ'ল আৰু আমি জনাইছোঁ এখন কৰোণাক লৈ এখন গ্ৰন্থ উন্মোচন কৰা হৈছে আজি গুৱাহাটী মহানগৰী ৰাজগড় তাতে উপস্থিত আছিল জুবিন গাৰ্গ আৰু তেওঁ জনাইছে তেওঁ নতুন পৰিকল্পনা সন্দৰ্ভত সমান্তৰালভাৱে কাইলৈ দিনটো কিদৰে ৰাভা দিৱস উদযাপন কৰা হ'ব সেই সন্দৰ্ভতো নিজৰ মত ব্যক্ত কৰিছে অনুভৱ ব্যক্ত কৰিব জুবিন গাৰ্গ আগুৱাইছোঁ পৰৱৰ্তী খবৰলৈ দেশৰ 8খন ৰাজ্যত ৰাজ্যসভাৰ নিৰ্বাচন ৰাজ্যসভাৰ 19খন আসনৰ বাবে হৈছে ভোটগ্ৰহণ গুজৰাট অন্ধ্ৰপ্ৰদেশত 4খনকৈ আসনৰ বাবে অনুষ্ঠিত হৈছে নিৰ্বাচন ৰাজস্থান মধ্যপ্ৰদেশত 3খনকৈ আসনৰ বাবে নিৰ্বাচন ঝাৰখণ্ডত 2খন মিজোৰাম মণিপুৰ মেঘালয়ত 1খনকৈ আসন 55খন আসনৰ ভিতৰত 37খন আসনত বিনা প্ৰতিদ্বন্দ্বিতাই বিজয়ী অৰুণাচল প্ৰদেশৰ 1খন আসনত ইতিমধ্যে বিজেপিৰ নাবাম ৰিভিয়া বিনা প্ৰতিদ্বন্দ্বিতাই জয়ী হৈছে কংগ্ৰেছলৈ আহি আছে বিজেপিৰ 25গৰাকী বিধায়ক এজন নহয় এটা দলত দুজন মুখ্যমন্ত্ৰী কাৰ মুখৰ পৰা বৰষিছে ৰাজনীতিৰ বিস্ফোৰক খবৰ আপুনি বিধান পাব কৰোণা প্ৰতিৰোধৰ বিজেপি দলত মুখ্যমন্ত্ৰী দুজন এজন ঘোষিত আনজন অঘোষিত আৰম্ভ হ'ল ৰাজনৈতিক বিস্ফোৰণ মুখ্যমন্ত্ৰী কোন এজন ঘোষিত মুখ্যমন্ত্ৰী এজন অঘোষিত মুখ্যমন্ত্ৰী আৰু গোটেই বিজেপিৰ দুটা শিবিৰত এজন অঘোষিত মুখ্যমন্ত্ৰী কোনজন সুপ্ৰিম কোনজন বেছি শক্তিশালী প্ৰায় এবছৰ বাকী আছে 2021ৰ বিধানসভা নিৰ্বাচনলৈ তাৰ পূৰ্বেই আৰম্ভ হ'ল ৰাজনৈতিক নেতাৰ বাকযুদ্ধ মুখচুপতি আৰু বিস্ফোৰক মন্তব্যৰ ধুমুহা মহামাৰী কৰোণাক ৰাজনৈতিক ভাইৰাছ বুলি অভিহিত কৰি প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰাৰ মন্তব্য কৰোণাটো এটা মানে ভাইৰাছ এই প্ৰকৃতাৰ্থত এটা ৰাজনৈতিক ভাইৰাছলৈ বিজেপিয়ে নিবলৈ বিচাৰিছে কৰোণাৰ যোগেদি বিজেপিয়ে একপক্ষীয়ভাৱে ৰাজনীতি কৰিব বিচাৰিছে তেওঁলোকে ছ'চিয়েল ডিষ্টেঞ্চৰ কথা কৈ সকলো মানুহক ছ'চিয়েল ডিষ্টেঞ্চ মেইনটেইন কৰিবলৈ কয় আৰু তেওঁলোকে নিজে নকৰে হাজাৰ হাজাৰ মানুহলৈ শ শ মানুহলৈ তেওঁলোকে জনসম্পৰ্ক কৰিছে আনফালে বিধানসভা নিৰ্বাচনত বিজেপিক এসেকা দিবলৈ তৎপৰতা আৰম্ভ কৰিছে নিজকে বাঘ বুলি দাবী কৰা তেজপুৰৰ প্ৰাক্তন সাংসদ আৰ পি শৰ্মাই আৰ পিৰ দাবী কংগ্ৰেছত যোগ দিব বিজেপিৰ 25জন বিধায়কে নৱেম্বৰ ডিচেম্বৰত যোগ দিব কংগ্ৰেছত নৱেম্বৰ ডিচেম্বৰত কমচে কম 25জন যিবিলাক এতিয়া কংগ্ৰেছী বিধায়ক শিলচৰ পৰাই হওক অসমৰ ব্ৰহ্মপুত্ৰ ভেলীৰ পৰা হওক বিজেপি জইন কমিটি টীমৰ নাম গাই আছিলে সেইবিলাক এতিয়া নাহা হ'ল কিয় ইয়াৰ উপৰি মহামাৰী কৰোণাক ৰুদ্ধ কৰাৰ বিধানো দিলে বহুবলকি আৰ পি শৰ্মাই আৰ পি শৰ্মাৰ মতে গৰম বস্তু আৰু মছলাজাতীয় খাদ্য খালেই হেনো দূৰতে বিদূৰ হয় মহামাৰী কৰোণা আপুনি যদি গৰম বস্তু খায় চাহ খায় কি কয় জালুক খায় আলহী খায় গাখীৰ লগত কেঁচা পিঁয়াজ নহৰু খায় নিজে নিজে ভাল আৰু য়োগা প্ৰণাম যদি কৰক নিজে ভাল হ'ব ৰিপুণ বৰাৰ সুৰতে সুৰ মিলাই কৰোণা ভাইৰাছক লৈ বিজেপিয়ে ৰাজনৈতিক মুনাফা আদায় কৰা বুলিও মন্তব্য কৰিবলৈ নেৰিলে কংগ্ৰেছ নেতাজনে গহপুৰৰ পৰা পলাক ফুকন নিউজ 18 অসম নৰ্থ ইষ্ট আৰু চিটি 18 পুনৰ সময় হৈছে খন্তেক বিৰতিৰ